নমস্কাৰ, দুলিয়ান সংবাদত পুনৰ আজি স্বাগতম জনাইছোঁ। আজি মই ৰাজীৱ গগৈ পুনৰ উপস্থিত হৈছোঁ দুলিয়াজান একমাত্ৰ মহাবিদ্যালয় দুলিয়াজান মহাবিদ্যালয় আৰু দুলিয়াজান মহাবিদ্যালয়ত উপস্থিত হৈছোঁ আচলতে। আৰু দুলিয়াজান মহাবিদ্যালয় যিটো মেইন ঘাইপথ আচলতে কাষতে লাগি থকা যিটো ঘাইপথ, ঘাইপথত উপস্থিত হৈছোঁহি। আৰু ঘাইপথ আচলতে এটা জৰাজীৰ্ণ পথ, আচলতে জৰাজীৰ্ণ পথটোৰ কাৰণে আচলতে আমি উপস্থিত হৈছিলোঁহি। বাতৰি কৰিবৰ কাৰণে আহিছিলোঁ। ইয়াত এটি প্ৰতিবাদ হৈছিলে, ছাত্ৰ ছাত্ৰীয়ে নিজৰ তাত শ্ৰেণীকোঠা বৰ্জন কৰিছে। বৰ্জন কৰাৰ পিছত তেওঁলোকে ইয়াত প্ৰতিবাদ সাব্যস্ত কৰিছিলে আৰু তাৰপিছতে আমি আকৌ পুনৰ এটাই মই দুলিয়াজান সংবাদৰ কাৰণে এটা ভিডিঅ' প্ৰস্তুত কৰিছোঁ। ইয়াৰ যিটো ফুটপাথ, ফুটপাথেদি বাইকসমূহ আহিছে, দুচকীয়া বাহন, চাৰিচকীয়া বাহন আহিছে আৰু যথেষ্ট জৰাজীৰ্ণ অৱস্থা। আৰু এই ইয়াৰ অইল ইণ্ডিয়াৰ যি মেইন পথ ক'বলৈ দুলিয়াজানৰ তৈলনকী দুলিয়াজানৰ কাষতে লাগি থকা এটা পথ, যিটো পথ, এই অৱস্থা চাওক আচলতে ইয়াৰ দুলিয়াজান সংবাদ দৰ্শকক আমি দেখাবলৈ বা চেষ্টা কৰিছোঁ। আচলতে এয়া হ'ল এটা পথ, যিটো পথ আজি শুকান হৈছে যদিও যথেষ্ট বোকা ৰূপ লৈছে। বোকাৰ বৰষুণ দিলেতো পানী হয় আৰু আচলতে গাড়ী এখনো আহিব পৰা সুবিধা নহয় আচলতে। আৰু ইয়াৰ চাওক আচলতে দুলিয়াজান মহাবিদ্যালয়ৰ লগতে লাগি থকা যিটো ফুটপাথ, আৰু ফুটপাথতে আজি বাইক অহা যোৱা কৰিব লগা হৈছে আৰু যথেষ্ট জৰাজীৰ্ণ অৱস্থা হৈছে আচলতে পথসমূহ। আৰু প্ৰায় 600 মিটাৰ দৈৰ্ঘ্যতে পথ হ'ব চাগে আচলতে এইটো পথত দীঘল, যিখিনি একেবাৰে জৰাজীৰ্ণ অৱস্থা হৈছে আচলতে। এয়া হ'ল কাষতে লাগি আছে গেছ কোম্পানী, গেছ কোম্পানীৰ কাষত। আৰু অইল ইণ্ডিয়াৰ যি তেল পৰিবাহী পাইপ ইয়াত পাৰিছিলে বা ইয়াত ভৰাইছে তলত, এই ৰাস্তাৰ তলতে ভৰাইছে আৰু এই পথৰ তলৰ পিছতে তেওঁলোকৰ ৰিপেয়াৰিং কৰিব লাগিছিলে। আৰু অইল ইণ্ডিয়াৰ ব্যক্তিগত এটি কোম্পানী মেকটেক বুলি কোম্পানী এটা আছে, কোম্পানীয়ে তেওঁলোকে কাম কৰিছিলে আৰু কাম কৰাৰ পিছত যিখিনি কমপ্লিট হৈ যোৱাৰ পিছত এই ৰাস্তাটো আচলতে সম্পূৰ্ণ ঠিক কৰি দিব লাগিছিলে। কিন্তু এই ঠিক কৰি দিয়া নাই আজিলৈকে। আচলতে ছাত্ৰ ছাত্ৰী যথেষ্ট অসুবিধা হৈছে, ছাত্ৰ ছাত্ৰীৰ লগতে শিক্ষাগুৰু অহা যোৱাৰ লগতে স্থানীয় ৰাইজ আছে, স্থানীয় ৰাইজেও অহা যোৱা যথেষ্ট কষ্ট হৈছে। আচলতে এইটোৱেই ৰাস্তা আৰু এই ৰাস্তাটোৰ কাৰণেই যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে। আমি দুলিয়াজান সংবাদ তৰফৰ পৰা পুনৰ আকৌ অইল ইণ্ডিয়া কৰ্তৃপক্ষক দাবী জনাইছোঁ আচলতে এনেধৰণৰ পথবোৰ আমাৰ এটা এখন মহাবিদ্যালয়ৰ পথসমূহ এনেকৈ যদি দেখা পোৱা যায় যথেষ্ট লজ্জাবিদ্ধ হ'ব লগা হয় আচলতে। আৰু মেকটেক কোম্পানী এটা ব্যক্তিগত কোম্পানী, ব্যক্তিগত কোম্পানীৰ কামটো কৰিছিলে কিন্তু ইয়াৰ অইল ইণ্ডিয়া লিমিটেড অলপ হস্তক্ষেপ কৰিবলৈ আমি অনুৰোধ কৰিছোঁ। কাৰণ এনেধৰণৰ ৰাস্তা যদি হৈ থাকে, এতিয়া ক'ভিডৰ যি নতুন SOP আহিলে মহাবিদ্যালয়সমূহ খুলি দিবৰ কাৰণে, আৰু মহাবিদ্যালয় ইতিমধ্যে খুলিছে, কিছু শ্ৰেণীকোঠা ক্লাছ কৰিছে আৰু শ্ৰেণীকোঠা ক্লাছ কৰাৰ লগে লগে ছাত্ৰ ছাত্ৰী যথেষ্ট অহা যোৱা কৰিছে এই পথটোৱে। আৰু এই পথটোত আচলতে এনেকৈ ধৰণৰ যদি পথ হৈ থাকে অহা যোৱা যথেষ্ট অসুবিধা হ'ব। আৰু কিছু দুদিনৰ পাছতেই আচলতে সকলো শ্ৰেণীকোঠা খুলি দিব আচলতে, আমি যিখিনি অৱগত হৈছোঁ। আৰু এই অৱগত হোৱাৰ পিছত যদি এই শ্ৰেণীকোঠাত ল'ৰা ছোৱালী ছাত্ৰ ছাত্ৰীবোৰ যদি আহে আৰু এই অহাৰ পিছত এই ৰাস্তাত যদি এনেধৰণৰ অৱস্থা হয় তেতিয়া তেওঁলোকে ছাত্ৰ ছাত্ৰী আহিবলৈ যথেষ্ট অসুবিধা হ'ব। এয়া হ'ল আচলতে দুলিয়াজানৰ একমাত্ৰ মহাবিদ্যালয়, দুলিয়াজান কলেজ তথা দুলিয়াজান মহাবিদ্যালয়। আৰু ছাত্ৰ ছাত্ৰী যথেষ্ট কষ্টৰ সন্মুখীন হৈছে আৰু এতিয়া এডমিশ্যনৰ সময়, ল'ৰা ছোৱালীও আহি আছে, অভিভাৱক আহিছে, কিন্তু তেওঁলোকৰ যথেষ্ট অসুবিধা হৈছে। আৰু কাষতে এটাই পথ আছিলে উপপথ গেছ কোম্পানীৰ, গেছ কোম্পানীৰ পথেদি COVID-19 যি অজুহাত বুলি ক'ব লাগিব বা তেওঁলোকৰ নিয়ম নীতি নিৰ্দেশনা অনুসৰি তেওঁলোকে আহিবলৈ দিয়া নাই, অহা যোৱা ব্যৱস্থাটো অকণমান বাধা প্ৰদান কৰিছে আৰু বন্ধ কৰি ৰাখিছে আচলতে। আৰু বন্ধ কৰাৰ কাৰণে যথেষ্ট অসুবিধা হৈছে, কাৰণ একেটা পথত আহিবৰ কাৰণে দীঘলীয়া এটা পথ বাছি ল'ব লগা হয়। আমাৰ সতীৰ্থ এজন আছে, ককাইদেউ চলেন দা আছে, চলেন দাৰ লগত কিছু কথা শুনিব বিচাৰিম। কি ক'ব, আচলতে যথেষ্ট বেয়া পথ নিশ্চয়কৈ। আচলতে আজি আমি ইয়াতে দুলিয়াজান মহাবিদ্যালয়ৰ, আমাৰ দুলিয়াজান আচলতে আগশাৰী শিক্ষা প্ৰতিষ্ঠান দুলিয়াজান মহাবিদ্যালয় আমি আহিছিলোঁ। ছাত্ৰ সমাজে আমাক ইয়াত নিমন্ত্ৰণ জনাইছিলে। আচলতে আমি আহি দেখা পাইছোঁ যে দুলিয়াজান মহাবিদ্যালয়ৰ একেবাৰে গাতে লাগি থকা, প্ৰৱেশদ্বাৰৰ গাতে লাগি থকা মূল পথটো, যি আচলতে মূল পথটোৰ যি অৱস্থা দেখি সঁচাকৈ আমাৰ মানে আমি আচৰিত হৈছোঁ। কিয়নো দুলিয়াজান মহাবিদ্যালয়ৰ একেবাৰে গাতে লাগি থকা আপোনাৰ অসম গেছ কোম্পানী, নাকি দূৰতে আছে অইল ইণ্ডিয়া লিমিটেড, থকাৰ স্বত্তেও কিন্তু দেখা গৈছে এনেকুৱা ধৰণৰ পথ যে যাক লৈ আপোনাৰ এতিয়া মহাবিদ্যালয় বা বিদ্যালয় বা মহাবিদ্যালয়বিলাক মানে ক'ভিড পেণ্ডেমিকৰ পাছত এতিয়া যিহেতু খুলি দিছে, মুকলি কৰি দিছে, এতিয়া ছাত্ৰ ছাত্ৰী অহা যোৱাৰ এনেকুৱা অসুবিধা হৈছে আমি দেখি পাই সঁচাকৈ আচৰিত হৈছোঁ। আৰু এই ক্ষেত্ৰত আমি এটা কথা ক'বলৈ বিচাৰিছোঁ যে অইল ইণ্ডিয়া লিমিটেডে, আমি জানিব পৰা মতে অইল ইণ্ডিয়া লিমিটেডে
চাৰি মাহৰ পূৰ্বে আচলতে এই পথছোৱা নিৰ্মাণৰ কাৰণে কেইবা লক্ষাধিক টকা মুকলি কৰি দিছিলে, কিন্তু আজিলৈকে এই পথটো আচলতে সম্পূৰ্ণ হৈ নুঠিল। ঠিকাদাৰ হয়তো গাফিলতি হ'ব পাৰে বা অইল ইণ্ডিয়া লিমিটেডৰ যি বিষয়া কৰ্মচাৰী আছে বিষয়া কৰ্মচাৰী হয়তো গাফিলতি হ'বও পাৰে, কিন্তু ইয়াৰ ফলত কিন্তু ইয়াৰ স্থানীয় ৰাইজ তথা বিদ্যালয়ৰ মহাবিদ্যালয়ৰ যিবিলাক ছাত্ৰ ছাত্ৰী আছে যথেষ্ট অসুবিধা সন্মুখীন হৈছে। এই ক্ষেত্ৰত এটা কথা ক'ম, আপোনালোকে অতি শীঘ্ৰে আচলতে ইয়ালৈ আহি ইয়াৰ পৰিস্থিতি বুজ লওক আৰু অইল ইণ্ডিয়া লিমিটেডে হওক বা অসম গেছ কোম্পানীয়ে হওক আহি ইয়াৰ যি পথটোৰ মেৰামতি অতি শীঘ্ৰে হ'ব লাগে আৰু যি ছাত্ৰ ছাত্ৰীৰ অসুবিধা এই অসুবিধাখিনি যিমান সন্মুখীন হৈছে আচলতে অসুবিধা সন্মুখীন হৈছে এই সন্মুখীনখিনি সোনকালে নিৰাময় কৰিব বুলি আমাৰ ফালৰ পৰা আহ্বান জনাইছোঁ। ধন্যবাদ ধন্যবাদ জ্ঞাপন কৰিলোঁ। এই শৈলেন গগৈ দা আছিলে, শৈলেন গগৈ আজি বাতৰি আচলতে সংগ্ৰহ কৰিবলৈ আহিছিলে, ইয়াত এটা প্ৰতিবাদ হৈছিলে, প্ৰতিবাদ আচলতে ইয়াত এই পথটোৰ কাৰণে যথেষ্ট ছাত্ৰ ছাত্ৰীয়ে প্ৰতিবাদৰ ওপৰত প্ৰতিবাদ কৰিছে, কিন্তু এই প্ৰতিবাদৰ বৰ্তমানলৈকে কোনো ধৰণৰ সুফল পোৱা নাই আৰু যথেষ্ট জৰাজীৰ্ণ অৱস্থা আচলতে চব এই দেখিব পাইছে যে ফুটপাথেদি আহিব লগা হৈছে দুচকীয়া বাহন আৰু আচলতে মূল পথটো থকা স্বত্তেও ফুটপাথে আহিব লগা কাৰণটো আচলতে এই পথটোৱে হৈছে পথটোৰ যি জৰাজীৰ্ণ অৱস্থা যি আচলতে নিৰ্মাণ সম্পূৰ্ণ কৰি তুলিব লাগিছিলে কিন্তু এতিয়ালৈকে সম্পূৰ্ণ হৈ উঠা নাই আৰু যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে ছাত্ৰ ছাত্ৰীসকলে। পুনৰ আমি এই ভিডিঅ'ৰ যোগেদি অইল ইণ্ডিয়া তথা তেওঁলোকৰ বিষয়বিষয়াসকলক অনুৰোধ কৰিছোঁ যে তথাপিও এই পৰিৱেশটো অলপ বুজ লওকহি, ছাত্ৰ ছাত্ৰীৰ অসুবিধাবোৰ বুজ লওকহি আৰু অতি শীঘ্ৰে যিমানখিনি পাৰে যিমান সোনকালে পাৰে আপোনালোকে এই পথটোৰ নিৰ্মাণ কৰিবৰ কাৰণে অলপ চেষ্টা বা আহ্বান কৰিছোঁ আমি, অতি সোনকালে নিৰ্মাণ কৰি দিয়ক। আৰু এইটো ভিডিঅ'ৰ পৰাই মই পুনৰ ৰাজীৱ গগৈ দুলীয়াজান সংবাদ তৰফৰ পৰা বিদায় মাগিছোঁ।